এবাৰ পুনৰ নিবনুৱা যুৱক যুৱতীক দিয়া হ'ব নিযুক্তি 22,774 টা পদৰ বাবে আহি আছে বিজ্ঞাপন জুলাইত চৰকাৰে প্ৰকাশ কৰিব প্ৰায় 22,774 টা পদৰ বিজ্ঞাপন কেইবাটাও বিভাগৰ নিযুক্তিৰ বাবে দিয়া হ'ব বিজ্ঞাপন 1,00,000 নিযুক্তি সম্পূৰ্ণ কৰিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে সবিশেষ এই মুহূৰ্তত জনাম ক'ত কিমান নিযুক্তি দিয়া হ'ব আৰু যিহেতু জুলাইত বিজ্ঞাপন প্ৰকাশ কৰিব ইতিমধ্যে ঘোষণা কৰিছে মুখ্যমন্ত্রী জুলাইত প্রকাশ পাওয়া 22,774টা পদৰ বিজ্ঞাপন কেইবাটাও বিভাগৰ নিযুক্তিৰ বাবে দিয়া হ'ব বিজ্ঞাপন 1,00,000 নিযুক্তি সম্পূৰ্ণ কৰিব হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে প্ৰতিশ্ৰুতিবদ্ধ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ 1,00,000 নিযুক্তি কৰিব সম্পূৰ্ণ বিদ্যুৎ বিভাগৰ প্ৰকাশ পাব প্ৰায় 25,000 পদ কৃষি বিভাগৰ বাবে প্ৰকাশ পাব প্ৰায় 25,000 পদৰ বিজ্ঞাপন অসম আৰক্ষীৰ বাবে 2,000 পদ খালি ওলাব 2,000 পদৰ বাবে বিজ্ঞাপন দিব অসম আৰক্ষীৰ আৰু স্বাস্থ্য বিভাগত 600 খালি পদৰ বাবে বিজ্ঞাপন ওলাব জুলাই ৰাজ্য চৰকাৰৰ বিভিন্ন বিভাগৰ তৃতীয় বৰ্গৰ বাবে প্ৰায় 2,519টা পদৰ বাবে ওলাব বিজ্ঞাপন চতুৰ্থ বৰ্গৰ বাবে 1,347টা পদৰ বিজ্ঞাপন ওলাব জুলাইত পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত 1,000টা পদ খালি হ'ব বিজ্ঞাপন ওলাব জুলাইত নিবনুৱা যুৱক যুৱতী 22,000 নিবনুৱা যুৱক যুৱতীক পুনৰ দিব নিযুক্তি শিক্ষা বিভাগৰ বাবে প্ৰায় 10,000 খালি পদৰ বাবে ওলাব বিজ্ঞাপন জুলাইত প্ৰকাশ পাব 22,774টা পদৰ বিজ্ঞাপন পুনৰ নিবনুৱা যুৱক যুৱতীৰ বাবে এইখন চৰকাৰে লৈ আহিছে ভাল খবৰ কেইবাটাও বিভাগৰ নিযুক্তিৰ বাবে দিয়া হ'ব বিজ্ঞাপন 1,00,000 নিযুক্তি সম্পূৰ্ণ কৰিবয়ে চৰকাৰে 1,00,000 নিযুক্তি সম্পূৰ্ণ কৰিবৰ বাবে চৰকাৰ দেখিবলৈ পোৱা গৈছে প্ৰস্তুতি বিদ্যুৎ বিভাগৰ বহু খালী পদ পূৰণৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰিব কৃষি বিভাগৰ বাবে প্ৰায় 2,500 পদৰ বিজ্ঞাপন ওলাব আনহাতে অসম চৰকাৰৰ 2,000 খালী পদৰ বাবে ওলাব বিজ্ঞাপন স্বাস্থ্য বিভাগত 600টা খালী পদৰ বাবে বিজ্ঞাপন ওলাব নিবনুৱা যুৱক যুৱতীসকলৰ বাবে আটাইতকৈ ভাল খবৰ যে ৰাজ্য চৰকাৰৰ বিভিন্ন বিভাগৰ তৃতীয় বৰ্গৰ বাবে প্ৰায় 2,519টা পদৰ বাবে ওলাব আৰু চতুৰ্থ বৰ্গৰ 1,347টা পদৰ বাবে ওলাব বিজ্ঞাপন ইফালে কিন্তু গ্ৰামোন্নয়ন আৰু পঞ্চায়তত 1,000টা পদ হ'ব খালি শিক্ষা বিভাগৰ বাবে প্ৰকাশ পাব 10,219টা পদৰ বিজ্ঞাপন আৰু কোন কোন বিভাগত কিমানক নিযুক্তি দিয়া হ'ব কিমান খালী পদ আছে এই মুহূৰ্তত আমি সবিস্তাৰে জনাই আছোঁ যিহেতু মুখ্যমন্ত্ৰীগৰাকী অতি স্পষ্টকৈ জনাইছে যে জুলাই মাহত প্ৰকাশ পাব বিজ্ঞাপন নিবনুৱা যুৱক যুৱতীসকলৰ সাজু হ'বৰ সময় হৈছে 1,00,000 নিযুক্তি সম্পূৰ্ণ কৰিব চৰকাৰে চাকৰি লোৱাৰ সোণালী সুযোগ ক'ত কিমান চাকৰি দিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে পুনৰবাৰ জনাইছো 2,500 পদৰ বিজ্ঞাপন কৃষি বিভাগৰ আৰু অসম আৰক্ষীৰ বাবে 2,000 পদ ইফালে স্বাস্থ্য বিভাগত দিব 600জনক নিযুক্তি 600টা পদৰ বিপৰীতে স্বাস্থ্য বিভাগত দিয়া হ'ব নিযুক্তি ৰাজ্য চৰকাৰৰ থাৰ্ড গ্ৰেডৰ 2,519টা পদৰ বাবে দিয়া হ'ব নিযুক্তি ইফালে চতুৰ্থ বৰ্গৰ 1,347টা পদৰ বিপৰীতে দিয়া হ'ব নিযুক্তি পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত 1,000টা পদৰ বিপৰীতে দিয়া হ'ব নিযুক্তি যিহেতু সংবাদমেলযোগে মুখ্যমন্ত্ৰীগৰাকীয়ে কৰিছিলে এই ঘোষণা এই মুহূৰ্তত মুখ্যমন্ত্ৰীগৰাকীৰ সেই ঘোষণা শুনোৱাই ল'ব বিচাৰিছোঁ আমি জুলাই মাহত আৰু এটা আমি এডভাৰ্টাইজ ওলাব খুজিছোঁ য'ত 22,774টা পোষ্ট থাকিব তাৰমানে অভাৰলেপিং ৱেইটিং লিষ্ট যিটো আপোনালোকে মাজে মাজে কৈ থাকে যে 1,00,000 নহ'ব চৰকাৰৰ পুঁজি নাই কাৰণে 1,00,000 দিয়া নাই এই গোটেই সম্ভাৱনা নাকচ কৰি কোনোবা যদি মাজত চাকৰি পাই চাকৰি এৰিও গৈছে সেই গোটেইবিলাক কাভাৰ কৰি আমি 22,765টা পদৰ এডিশ্যনেল আমি এডভাৰ্টাইজমেণ্ট উলিয়াবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ তাৰ বিভাগকেইটা হ'ব অসম ৰাজ্যিক বিদ্যুৎ পৰিষদৰ তিনিওটা কোম্পেনীত 2,500 পোষ্ট যিটো নতুন বিজ্ঞাপন ওলাব জুলাই মাহৰ শেষ সপ্তাহত কৃষি বিভাগত যিটো আমাৰ এটা পোষ্ট আছে এইটো কি বুলি কয় সেমো যিখিনি
এক্সটেনশন এসিস্টেন্ট বুলি কোৱা হয় তাতে আমাৰ 2500 পোষ্ট ওলাব 2500 এটো গ্ৰেড 3 পোষ্ট হয় গ্ৰাম সেৱক বুলি যেটো কোৱা হয় পুলিচত আৰু 2000 পোষ্ট ওলাব স্বাস্থ্য বিভাগত আৰু 600 পোষ্ট ওলাব গ্ৰেড 3 অসম চৰকাৰৰ বিভিন্ন বিভাগত ওলাব 2519টা গ্ৰেড 4 বিভিন্ন বিভাগত ওলাব 1347টা পঞ্চায়ত এণ্ড গ্ৰামোন্নয়ন বিভাগত পঞ্চায়ত ছেক্ৰেটৰীকে আদি কৰি বিভিন্ন পদত ওলাব 1000টা আৰু শিক্ষা বিভাগৰ তিনিওটা ক্ষেত্ৰতে এলিমেণ্টাৰী হায়াৰ ছেকেণ্ডেৰী আৰু হায়াৰক লৈ আৰু পোষ্ট ওলাব 10219টা তাৰমানে 1,00,000 নিযুক্তিৰ বিপৰীতে আমি 1,00,000 প্ৰায় 15,000 আমি নিযুক্তি কৰিম যাতে কোনোবা অভাৰলেপিং ৱেটিং লিষ্ট হ'লেও এট দ্য এণ্ড অফ দ্য ডে ইট ইজ একজেক্টলি 1,00,000 আৰু সেই পৰ্যায়ত আমি যাব পাৰোঁ আমি পুনৰবাৰ এই মুহূৰ্তত উল্লেখ কৰিম ক'ত কিমান দিয়া হ'ব নিযুক্তি মাজত মাত্ৰ এটা মাহ জুলাই মাহত চৰকাৰে দিব পুনৰ নিযুক্তি বিদ্যুৎ বিভাগৰ বাবে প্ৰায় 2500টা পদৰ হৈ দিয়া হ'ব নিযুক্তি আনহাতে কৃষি বিভাগৰ বাবেও প্ৰকাশ পাব 2500টা পদৰ বিজ্ঞাপন কোন বিভাগত কিমান জনক দিয়া হ'ব নিযুক্তি এই মুহূৰ্তত জনাইছোঁ অসম আৰক্ষীৰ 2000টা পদৰ বিপৰীতে দিয়া হ'ব নিযুক্তি স্বাস্থ্য বিভাগত 600টা পদত দিয়া হ'ব চাকৰি ৰাজ্য চৰকাৰৰ বিভিন্ন বিভাগৰ তৃতীয় বৰ্গৰ বাবে 2519টা পদৰ হৈ দিয়া হ'ব চাকৰি ইফালে চতুৰ্থ বৰ্গৰ ফৰ্থ গ্ৰেডৰ 1347টা পদৰ হৈ দিয়া হ'ব চাকৰি পঞ্চায়ত আৰু গ্ৰামোন্নয়নত কিন্তু 1000টা পদৰ হৈ দিয়া হ'ব চাকৰি জুলাই মাহত দিব চৰকাৰে বিজ্ঞাপন শিক্ষা বিভাগৰ বাবে প্ৰকাশ পাব 10219টা পদৰ বিজ্ঞাপন জুলাইত প্ৰকাশ পাব 22774টা পদৰ বিজ্ঞাপন কেইবাটাও বিভাগৰ নিযুক্তিৰ বাবে দিয়া হ'ব বিজ্ঞাপন এই মুহূৰ্তত জনাই আছোঁ জুলাই মাহত প্ৰকাশ পাব বিজ্ঞাপন চাকৰি লোৱাৰ সোণালী সুযোগ আৰু ক'ত কিমান চাকৰি দিব চৰকাৰে এই মুহূৰ্তত আমি জনাইছোঁ যিহেতু সংবাদমেলযোগে মুখ্যমন্ত্ৰীগৰাকীয়ে অতি স্পষ্টকৈ কৰিছিল ঘোষণা পুনৰবাৰ মুখ্যমন্ত্ৰীগৰাকীৰ ঘোষণা হ'ব শুনাই ল'ব বিচাৰিছোঁ আমি জুলাই মাহত আৰু এটা আমি এডভাৰ্টাইজ ওলাব খুজিছোঁ য'ত 22774টা পোষ্ট থাকিব তাৰমানে অভাৰলেপিং ৱেটিং লিষ্ট যিটো আপোনালোকে মাজে মাজে কৈ থাকে যে 1,00,000 নহ'ব চৰকাৰৰ পুঁজি নাই কাৰণে 1,00,000 দিয়া নাই এই গোটেই সম্ভাৱনা নাকচ কৰি কোনোবা যদি মাজত চাকৰি পাই চাকৰি এৰিও গৈছে সেই গোটেইবিলাক কাভাৰ কৰি আমি 22765টা পদৰ এডিশ্যনেল আমি এডভাৰ্টাইজমেণ্ট উলিয়াবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ তাৰ বিভাগকেইটা হ'ব অসম ৰাজ্যিক বিদ্যুৎ পৰিষদৰ তিনিওটা কোম্পেনীত 2500 পোষ্ট যিটো নতুন বিজ্ঞাপন ওলাব জুলাই মাহৰ শেষ সপ্তাহত কৃষি বিভাগত যিটো আমাৰ এটা পোষ্ট আছে এইটো কি বুলি কয় এক্সটেনশ্যন এচিষ্টেণ্ট বুলি কোৱা হয় তাতে আমাৰ 2500 পোষ্ট ওলাব 2500 এইটো গ্ৰেড 3 পোষ্ট হয় গ্ৰাম সেৱক বুলি যিটো কোৱা হয় পুলিচত আৰু 2000 পোষ্ট ওলাব স্বাস্থ্য বিভাগত আৰু 600 পোষ্ট ওলাব গ্ৰেড 3 অসম চৰকাৰৰ বিভিন্ন বিভাগত ওলাব 2519টা গ্ৰেড 4 বিভিন্ন বিভাগত ওলাব 1347টা পঞ্চায়ত এণ্ড গ্ৰামোন্নয়ন বিভাগত পঞ্চায়ত ছেক্ৰেটৰীকে আদি কৰি বিভিন্ন পদত ওলাব 1000টা আৰু শিক্ষা বিভাগৰ তিনিওটা ক্ষেত্ৰতে এলিমেণ্টাৰী হায়াৰ ছেকেণ্ডেৰী আৰু হায়াৰক লৈ আৰু পোষ্ট ওলাব 10219টা তাৰমানে
1 lakh নিযুক্তির বিপরীতে আমি 1 lakh প্রায় 15,000 আমি নিযুক্তি করি, যাতে কোনো বা ওভারলেপিং ওয়েটিং লিস্ট হলেও এট দ্য এন্ড অফ দ্য ডে ইট ইজ এক্স্যাক্টলি 1 lakh আর সেই পর্যায়ত আমি যাব পাৰোঁ।